আজি হৈ গ'ল শৰতৰ পূৰ্ণিমা, আৰম্ভ হৈছে অসমৰ বিভিন্ন প্ৰান্তত ৰাস, ৰাস উৎসৱ, শ্ৰীকৃষ্ণৰ ৰাসলীলা। আমাৰ ইয়াতো আৰম্ভ হৈছে ৰাস, যোৱাকালি হৈ গ'ল শিশুলীলা, আৰু আজি আছে মহাৰাস। মনটো একেবাৰে উখল মাখল, নাচিবলৈ মনটো আছিলে কিন্তু নাচিব নোৱাৰোঁ, কাৰণ আছে এইটো আগফালে বাঢ়ি থাকে, নোৱাৰোঁ। কিন্তু আমাৰ ছোৱালী অলৰেডি মেকআপ হৈ গৈছে, মেকআপ কৰি হৈ গৈছে, ব'লক মেকআপ কৰি আছে। মেকআপ কৰিলে ছোৱালীক, মানে পলি মেকআপ হৈ গ'ল অলৰেডি, সদায় পৰাই হৈ গ'ল। তাৰপাছত আমি ইয়াৰ পৰা গুচি যাম ৰাসলৈ, চাম আমাৰ ঘাঁহিগাঁও কেন্দ্ৰীয় ৰাস কেনেকুৱা হয়। চাই থাকক নদিয়াল ব্লগ, ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব। আৰু ওলাই আছোঁ, মই ওলাই হোৱা নাই কিন্তু মেকআপ হৈ আছিলতো, ওলোৱা নাই। ভাত খাম আৰু, ভাত খাই পেলাই যাম। এতিয়া মই দেখুৱাম পলি মেকআপটো কেনেকুৱা হৈছে, মই দেখুৱাম। পলি মেকআপ ঘৰতে কৰা হৈছে, তাই মাত্ৰ গাড়ীত যাব আৰু লাহেকৈ তাত প্ৰৱেশ কৰিব। গোপী দেই, এইবাৰ গোপীহে, কিন্তু কৃষ্ণ নহয়, গোপী। গোপী নৃত্য পলিৰ প্ৰথম গোপী নৃত্য আছে, গতিকে চাই থাকক নদিয়াল ব্লগ। এয়া পলি মেকআপ হৈ গৈছে, চুলি ইমান দীঘল নহয়, এইজনী পলি। হাই। এয়া চুলি দীঘল নহয় কিন্তু বনোৱা চুলি, এয়া কাৰণ ধুনীয়াকৈ ঘূৰি দিয়া, অকণ ঘূৰি দিয়া। এয়া একদম ধুনীয়াকৈ মেকআপ হৈ গৈছে, এয়া চুলি ইমান দীঘল নহয় যদিও দীঘল হৈ গৈছে আৰু, এই মেকাৰে পাই গ'লতো, ধুনীয়াকৈ মেকআপ কৰি দিলে। পলি এইবাৰ প্ৰথম ৰাখি নাচিব, গোপী নাচিব, কেনেকুৱা হৈছে এনেই মেকআপটো, কেনেকুৱা হৈছে পলি মেকআপটো, ঘৰতে কৰা হৈছে, খুৰীয়েকে কৰি দিছে, খুব ধুনীয়াকৈ মেকআপ কৰি দিছে। এই মেকআপ হৈ গ'ল যেতিয়া আমি এতিয়া ভাতটো খাম, ড্ৰেছযোৰ পিন্ধিম, পিন্ধি মেলি ৰাসলৈ ওলাম আৰু। আৰু যদি ভিডিঅ'টো ভাল লাগে, এইটো কিন্তু পাহৰি নাযাব, মোৰ ছাবস্ক্ৰাইবাৰ একেবাৰে কমি আছে, একেবাৰে কমি আছে, ভিউৱাৰ্ছটো একো নাই, ভিউৱাৰ্ছ আছে মোৰ, কিন্তু ছাবস্ক্ৰাইবাৰ কমি আছে, গতিকে ছাবস্ক্ৰাইব এটা কৰি দিব। এইজনী পলি, আজি পলি নৃত্য চাওক। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব। একবাৰ চুলিকেইটা আকৌ দেখুৱাই দে ৰাইজক, আগফালে টানি পেলাই দেখুৱা, আগফালে টানি, টানি পেলাই দেখুৱাই দিলে কিমান লম্বা চুলি। গতিকে ব'লক ৰাসলৈ, ব'লক ৰাস চাওঁ, কৃষ্ণ নৃত্যও চাম, গোপী নৃত্যও চাম, আৰু আমাৰ পলি নৃত্যও চাম। আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে ঘাঁহিগাঁও কেন্দ্ৰীয় ৰাস।